অসন্তুদে দৰ্শকসকলক এই মুহূৰ্তত দিবলৈ লৈছো এটা বিগ ব্ৰেকিং নিউজ। চৰাইদেউ জিলাৰ সোণাৰী কলেজৰ ছাত্ৰ একতা সভা নিৰ্বাচনত উত্তেজনা। সোণাৰী মহাবিদ্যালয়ৰ পঞ্চম ষাণ্মাসিকৰ ছাত্ৰ অনিল বাগটিৰ পৰিচয় পত্ৰ লৈ ভোটদান সাব্যস্ত কৰোঁতে ধৰা পৰিল সোণাৰী কমাৰ্চ কলেজৰ তৃতীয় ষাণ্মাসিকৰ ছাত্ৰ অপূৰ্ব বৈদ্য। হুলস্থুলীয়া পৰিৱেশৰ মাজত মহাবিদ্যালয়ৰ চৌহদত আৰক্ষী মোতায়ন, সৃষ্টি হৈছে তীব্ৰ উত্তেজনা। পুনৰবাৰ জনাইছো অসন্তুদেৰ দৰ্শকসকলক, চৰাইদেউ জিলাৰ সোণাৰী কলেজৰ ছাত্ৰ একতা সভা নিৰ্বাচনত উত্তেজনা। সোণাৰী মহাবিদ্যালয়ৰ পঞ্চম ষাণ্মাসিকৰ ছাত্ৰ অনিল বাগটিৰ পৰিচয় পত্ৰ লৈ ভোটদান সাব্যস্ত কৰোঁতে ধৰা পৰিল সোণাৰী কমাৰ্চ কলেজৰ তৃতীয় ষাণ্মাসিকৰ ছাত্ৰ অপূৰ্ব বৈদ্য। হুলস্থুলীয়া পৰিৱেশৰ মাজত মহাবিদ্যালয়ৰ চৌহদত আৰক্ষী মোতায়ন, সৃষ্টি হৈছে তীব্ৰ উত্তেজনা। চৰাইদেউৰ পৰা মৃদুল নিবিড় ৰিপৰ্ট, অসম টুডে।